উৎসৱলৈ মাজত দহ দিন তুংগত দেৱী দুৰ্গাক আদৰাৰ প্ৰস্তুতি দুৰ্গোৎসৱৰ শতবৰ্ষীয় মহোৎসৱৰ আয়োজন চলিছে নলবাৰীৰ শাহপুৰত পোন্ধৰ অক্টোবৰৰ পৰা চৌবিছ অক্টোবৰলৈ দহদিনীয়াকৈ অনুষ্ঠিত হ'ব এশ চাৰি সংখ্যক দুৰ্গা পূজা এক লাখতকৈ অধিক ভক্তৰ সমাগম ঘটিব গতিকে আমি সিমান ব্যৱস্থা কৰিব পৰা নাই যদিও চেষ্টা কৰি আছোঁ প্ৰস্তুতি পূৰ্ণৰূপে চলি আছে আমাৰ দহদিনীয়া কাৰ্যসূচী ইয়াত হ'ব এই দহদিনীয়া কাৰ্যসূচীত বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান পতা হৈছে গুৱাহাটী মহানগৰীতো চলিছে শাৰদোৎসৱৰ প্ৰস্তুতি এঘাৰ ফুট উচ্চতাৰ প্ৰতিমা নিৰ্মাণ কৰিছে লাচিত নগৰৰ মৃৎশিল্পীয়ে এই দৃশ্য বাক্সাৰ অঞ্চলীৰ কুজিদেউৰ দেৱালয়ৰ দেৱালয়খনত একৈশ অক্টোবৰৰ পৰা অনুষ্ঠিত হ'ব দুৰ্গা পূজা দেৱী দুৰ্গাৰ প্ৰতিমাত শেষ পৰশ দিছে মৃৎশিল্পীসকলে আমি এতিয়ালৈকে বাইশটা মূৰ্তি হৈছে আমাৰ মানে সকলোতকৈ ডাঙৰ মূৰ্তি কিমানমান উচ্চতাৰ মূৰ্তি নিৰ্মাণ কৰিছে ডাঙৰ মূৰ্তি আছে এক লাখ পাঁচ হাজাৰ এক লাখ দহ হাজাৰ টকাৰ আছে ওখটো কিমান হয় উচ্চতা কিমান হয় এঘাৰ ফুট এইটো গহপুৰ নগৰৰ শিল্পালয়সমূহত ভীষণ ব্যস্ততা শিল্পীসকলৰ এইবাৰ প্ৰতিমা নিৰ্মাণত ব্যৱহৃত সামগ্ৰীৰ মূল্য বৃদ্ধিক লৈ আক্ষেপ প্ৰকাশ কৰিছে মৃৎশিল্পীসকলে নিশ্চয় খুব ব্যস্ত যেতিয়া পূজা সমাগম গতিকে আমাৰ সময়মতেতো প্ৰতিমা দিব লাগিব সেইকাৰণে দিনে ৰাতিয়ে হ'লেও কাম কৰি যাবই লাগিব মহালয়াৰ দিনা দেৱী দুৰ্গাক আদৰিবলৈ সাজু হৈছে ধুবুৰীৰ গৌৰীপুৰবাসী শিশু নৃত্য শিল্পীসহ শিল্পীসকলে আৰম্ভ কৰিছে ব্যাপক প্ৰস্তুতি খুব ভালদৰে প্ৰস্তুতি চলি আছে এইবাৰৰ আমাৰ প্ৰয়াস হৈছে মহিষাসুৰ মৰ্দিনী আমি চবে যোৱা এক মাহৰ পৰা আমি আখৰা চলাই আছোঁ বাইহাটা চাৰিআলিৰ আগশাৰীৰ প্ৰতিমা বিপণী মনসা ভাণ্ডাৰতো দেখা গ'ল মৃৎশিল্পীৰ ব্যস্ততা ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দুৰ্গোৎসৱলৈ মাজত দহ দিন তুংগত দেৱী দুৰ্গাক আদৰাৰ প্ৰস্তুতি দুৰ্গোৎসৱৰ শতবৰ্ষীয় মহোৎসৱৰ আয়োজন চলিছে নলবাৰীৰ শাহপুৰত পোন্ধৰ অক্টোবৰৰ পৰা চৌবিছ অক্টোবৰলৈ দহদিনীয়াকৈ অনুষ্ঠিত হ'ব এশ চাৰি সংখ্যক দুৰ্গা পূজা এক লাখতকৈ অধিক ভক্তৰ সমাগম ঘটিব গতিকে আমি সিমান ব্যৱস্থা কৰিব পৰা নাই যদিও চেষ্টা কৰি আছোঁ প্ৰস্তুতি পূৰ্ণৰূপে চলি আছে আমাৰ দহদিনীয়া কাৰ্যসূচী ইয়াত হ'ব এই দহদিনীয়া কাৰ্যসূচীত বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান পতা হৈছে গুৱাহাটী মহানগৰীতো চলিছে শাৰদোৎসৱৰ প্ৰস্তুতি এঘাৰ ফুট উচ্চতাৰ প্ৰতিমা নিৰ্মাণ কৰিছে লাচিত নগৰৰ মৃৎশিল্পীয়ে এই দৃশ্য বাক্সাৰ অঞ্চলীৰ কুজিদেউৰ দেৱালয়ৰ দেৱালয়খনত একৈশ অক্টোবৰৰ পৰা অনুষ্ঠিত হ'ব দুৰ্গা পূজা দেৱী দুৰ্গাৰ প্ৰতিমাত শেষ পৰশ দিছে মৃৎশিল্পীসকলে আমি এতিয়ালৈকে বাইশটা মূৰ্তি হৈছে আমাৰ মানে সকলোতকৈ ডাঙৰ মূৰ্তি কিমানমান উচ্চতাৰ মূৰ্তি নিৰ্মাণ কৰিছে ডাঙৰ মূৰ্তি আছে এক লাখ পাঁচ হাজাৰ এক লাখ দহ হাজাৰ টকাৰ আছে ওখটো কিমান হয় উচ্চতা কিমান হয় এঘাৰ ফুট এইটো গহপুৰ নগৰৰ শিল্পালয়সমূহত ভীষণ ব্যস্ততা শিল্পীসকলৰ এইবাৰ প্ৰতিমা নিৰ্মাণত ব্যৱহৃত সামগ্ৰীৰ মূল্য বৃদ্ধিক লৈ আক্ষেপ প্ৰকাশ কৰিছে মৃৎশিল্পীসকলে নিশ্চয় খুব ব্যস্ত যেতিয়া পূজা সমাগম গতিকে আমাৰ সময়মতেতো প্ৰতিমা দিব লাগিব সেইকাৰণে দিনে ৰাতিয়ে হ'লেও কাম কৰি যাবই লাগিব মহালয়াৰ দিনা দেৱী দুৰ্গাক আদৰিবলৈ সাজু হৈছে ধুবুৰীৰ গৌৰীপুৰবাসী শিশু নৃত্য শিল্পীসহ শিল্পীসকলে আৰম্ভ কৰিছে ব্যাপক প্ৰস্তুতি খুব ভালদৰে প্ৰস্তুতি চলি আছে এইবাৰৰ আমাৰ প্ৰয়াস হৈছে মহিষাসুৰ মৰ্দিনী আমি চবে যোৱা এক মাহৰ পৰা আমি আখৰা চলাই আছোঁ বাইহাটা চাৰিআলিৰ আগশাৰীৰ প্ৰতিমা বিপণী মনসা ভাণ্ডাৰতো দেখা গ'ল মৃৎশিল্পীৰ ব্যস্ততা ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট